প্রথমে মই ভারতীয় সংবিধানের চতুর্থ মিডিয়া প্রেস আপনাদের আমার লগত এই সহযোগ করবলে আহিলে মই এখানে ইয়াত উপস্থিত থাকা মিডিয়ার সকল চ্যানেললে মই বিষয় সন্থারপা কমার্স সেন্টার ডিব্রুগড় বিশ্ববিদ্যালয় ধন্যবাদ জানাইছো। ইতিমধ্যে বিভিন্ন মিডিয়াত প্রকাশিত বিত্তীয় বেমেজালি তা একটা উচ্চ পর্যায়ের তদন্ত নিরপেক্ষ তদন্ত বিচারি আমি আজি সন্থাই অবস্থান ধর্মগত করছো, আর যাতে উচ্চ পর্যায়ের তদন্তত সত্যসত্য প্রকাশ পায় বিশ্ববিদ্যালয়ের যে মর্যাদা গরিমা ইতিমধ্যে বিভিন্ন মিডিয়াত বা সমাজের মাজলে বার্তা প্রেরণ করেছে তার শুদ্ধনি হব লাগে, আর সত্যসত্য প্রমাণ করে দোষীক উলিয়ায় শাস্তি দিব লাগে। আর দ্বিতীয়তে আমি এই সংক্রান্তত মাননীয় আচার্য মহোদয়, সন্মানীয় মাননীয় মুখ্যমন্ত্রী আর সন্মানীয় শিক্ষামন্ত্রী পত্র প্রেরণ করছো, আর আশা করো তেখেতলোকে বিশ্ববিদ্যালয়ের এই অবস্থাত গুরুত্ব সহকারে লই আমি আজি যে ডিমান্ড করছো বা দাবি জানাইছো প্রতিবাদী কার্যসূচী লৈছো তার গুরুত্ব আরোপ করে পিনি এক উচ্চ পর্যায়ের তদন্ত করে আমার বিশ্ববিদ্যালয়ের যেটু গুণ গরিমা আছে বা মর্যাদা আছে উদ্ধার করে। আর দ্বিতীয়তে মই আপনার একটা স্পষ্টভাবে জানাব পারো বিচারিছো, যা 27 তারিখে আপনার এই মঞ্চত মাননীয় শিক্ষাগুরুসকলে যে অবস্থান ধর্ম করেছিল 25 তারিখ সেইদিনা আমার মাননীয় উপাচার্যই বিশেষভাবে কলে যে ডিব্রুগড় বিশ্ববিদ্যালয়ের বিষয় আর কর্মচারী সকলে এই দুর্নীতি বা বিত্তীয় অনিয়ম চলি আছে আমি তার জড়িত, তাত আমি আজি সন্থার ফল সম্পূর্ণ ধিক্কার দিছো আর ইয়া উঠাই লোবর কারণে আমি অনুরোধ জানাইছো। আর আশা করো আপনার সহযোগে আমার এই বিশ্ববিদ্যালয়ের যে অনিয়ম বিত্তীয় অনিয়ম বা মর্যাদা হানি করেছে আপনার সহায় করব, আর অতীতের যে মর্যাদা আসলে গরিমা আসলে বিচ্ছেদে সহায় করে। আর বিশেষ মো এটা আপনার অনুরোধ, এই বিশ্ববিদ্যালয় কোভিড-19 মহামারীর পাছত নতুন ছাত্র ছাত্রী সকলে ইয়াত এডমিশন লৈছে, তেওঁলোকে আহি যিটো তেওঁলোকৰ মনৰ উচ্চাকাঙ্ক্ষা আছিলে ভৱিষ্যৎ লৈ আহিছিলে আজি আমি তেওঁলোকক সহযোগ কৰিব নোৱাৰি বিষয়সন্থা বা শিক্ষকসন্থা বা কৰ্মচাৰীসন্থে আজি ইয়াত প্ৰতিবাদী কাৰ্যসূচী ল'বলগীয়া হৈছে যাৰ কাৰণে তেখেতলোকৰ যথেষ্ট ক্ষতি হৈছে। সেইকাৰণে মই আপোনাক অনুৰোধ কৰোঁ আপোনালোকে সহযোগ কৰক, আমাৰ প্ৰতিবাদী কাৰ্যসূচীক সহযোগ কৰি সেই ছাত্ৰ ছাত্ৰীসকলৰ যি নৱপ্ৰজন্ম ইয়ালৈ আহিছে তেওঁলোকে যাতে অতীতৰ যিখন বিশ্ববিদ্যালয় গৰিমা আছিলে মৰ্যাদা আছিলে তাক পুনৰ দেখিবলৈ সক্ষম হয়, ইয়াকে কৈ মই আপোনালোকক ধন্যবাদ জানাইছোঁ আৰু ভৱিষ্যতলৈ এনে হয় সহযোগ পাম বুলি আশা কৰিছোঁ। নমস্কাৰ স্যার। ইতিমধ্যে শিক্ষক বিষয়া তথা কর্মচারীসকল ঐক্যবদ্ধ হয়ে আন্দোলন ধারাবাহিকভাবে কব লাগবে যে 25 তারিখে হয়ে গেছে, তার আগে ছাত্র ছাত্রীসকলে পড়েছিল একটাই দাবি হয়। আপনার পরবর্তী দিনত কেনে ধরনের কার্যসূচী গ্রহণ করবেন? আজি আমি ইতিমধ্যে আমি এই কার্যসূচী ললো শিক্ষক ললে বিষয়াসকলে কর্মচারীলে, অনাগত আমি চাও ভবিষ্যতে কি হয় কেনেকে পদক্ষেপ লয় সরকার পক্ষের পা আমার মাননীয় আচার্য মহোদয়, যদি বিশেষ নহয় আজি আমি তেতিয়া আমার তিনিটা সংগঠন শিক্ষক সন্থা বিষয়া সন্থা আর কমার্স সেন্টার আমি একলগ হম আলোচনা করিম, আলোচনার পাছত তাত যি সিদ্ধান্ত হব সেই সিদ্ধান্ত মতে আমি পরবর্তী কার্যসূচী লৈ আগবাহিম। পোন প্রথমে আমি বিষয় সন্থার আমার সভাপতি মহোদয় কোৱাৰ নিচিনা সংবাদ মাধ্যমের ওচৰত আমি কৃতজ্ঞ, আপোনালোকে আমাক ইউনিভার্সিটির প্রতি যিখিনি আপোনালোকে মিডিয়াত হাইলাইট কৰি আছে সেইখিনি বিষয়ে বিস্তারিতভাবে আপোনালোকে প্রচার করেছে তারবাবে আমি নথৈ আপোনালোকৰ ওচৰত কৃতজ্ঞ। এতিয়া কথাটো এনেকুৱা ধৰণৰ যে আপোনালোকে দেখিছেই যে প্ৰিণ্ট আৰু ইলেক্ট্ৰনিক মিডিয়াত যিসমূহ বাতৰি প্ৰচাৰ হৈ আছে বিত্তীয় কেলেংকাৰী বা অনিয়মৰ বা যি খেলি মেলি বিশ্ববিদ্যালয়খনত সৃষ্টি হৈছে, গতিকে এনেকুৱা পৰিস্থিতিত আমাৰ বিশ্ববিদ্যালয়খনৰ যিটো গৰিমা অসমৰ উজনি অসমৰ উচ্চ শিক্ষাৰ প্ৰাণকেন্দ্ৰ হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়, গতিকে এনে এখন শিক্ষানুষ্ঠানত যি গৰিমা যি ইতিহাস সেই ইতিহাসৰ যথেষ্ট বিনষ্ট হৈছে আৰু পৰিৱেশো বিনষ্ট হৈছে। আজি যি নতুন প্ৰজন্ম ইয়াত শিক্ষা গ্ৰহণ কৰিবলৈ আহিছে তেওঁলোকেও এইটো কেতিয়াও এক্সাম্পল হ'ব নোৱাৰে, তেওঁলোক আমি তেওঁলোকৰ বাবে কেতিয়াও এনেকুৱা ধৰণৰ নিদৰ্শন আমি দাঙি ধৰিব নালাগে তেওঁলোকৰ সন্মুখত, কিন্তু দুৰ্ভাগ্যবশতঃ আমি আজি বিষয়া কৰ্মচাৰী শিক্ষক শিক্ষাগুৰু সকলোৱে আমি আন্দোলনত জড়িত হ'বলগীয়া হৈছে এইটো কাৰণে যে বিশ্ববিদ্যালয়ৰ যি এনেকুৱা পৰিস্থিতি এই
যি অসলা অবস্থা বা এনেকুৱা ধৰণৰ বিত্তীয় খেলিমেলিয়ে যি এটা খেলিমেলিৰ সৃষ্টি কৰিছে এই গোটেইবোৰৰ সমাপ্ত ঘটাই আমাৰ আচাৰ্য মহোদয় আমাৰ মুখ্যমন্ত্ৰী মহোদয় আৰু আমাৰ শিক্ষামন্ত্ৰী মহোদয় যদি আমাৰ এটা ইম্পাৰশিয়েল নিৰপেক্ষ এটা তদন্ত দিয়ে আৰু এই গোটেই খেলিমেলিসমূহৰ যদি এটা মানে নিৰপেক্ষ তদন্তৰ দ্বাৰা দোষী যদি সাব্যস্ত কৰি শাস্তি বিহে তেতিয়াহ'লে বিশ্ববিদ্যালয়খনলৈ পুনৰ এটা নৰ্মেল পৰিস্থিতি আহিব আৰু আমি বিশ্ববিদ্যালয়ৰ যি ইতিহাস আৰু গৰিমা তাক আমি উদ্ধাৰ কৰিবলৈ সক্ষম হ'ম গতিকে আশা কৰিছোঁ অতি সোনকালে অসম চৰকাৰৰ ফালৰ পৰা এটা এনকোৱাৰী দিব বুলি আমি আশাৱৰ্তী যদি নহয় তেতিয়াহ'লে সভাপতি মহোদয়ে কোৱাৰ নিচিনা আপোনালোকে ইতিমধ্যে গম পাইছে ডিব্ৰুগড় বিশ্ববিদ্যালয়খন উচ্চ শিক্ষা মণ্ডলৰ অনুষ্ঠান তাত আমাৰ অভিভাৱক স্বৰূপ হ'ল উপাচাৰ্য মহোদয়দেৱ আৰু তেখেতৰ কিবা এটা গ্লানী বন্যা মহাটো আমি কেতিয়াও কামনা নকৰোঁ কেতিয়াও নিবিচাৰোঁ কিন্তু সদ্যহতে এতিয়া যিহেতু তেখেতৰ ওপৰতে এনেকুৱা ভিত্তি কৰি পেপাৰে পতে মিডিয়া জনসাধাৰণ সকলোতে তেখেতৰ নাম ওলাই পৰিছে আৰু সেই হতিকে আমি সেইখিনি তদন্ত কৰিবৰ কাৰণে আমি উচ্চ ন্যায়ালয়ৰ তদন্ত আইনী প্ৰক্ৰিয়াভাৱে তদন্ত কৰক বুলি তেখেতসকলক অৱগত কৰিছোঁ আৰু আজি আমি কৰ্মচাৰী সকলো একত্ৰিত হৈ কিনি ডেৰ ঘণ্টীয়া এটা প্ৰতিবাদ কাৰ্যসূচী অনুষ্ঠান আৰম্ভ কৰিছোঁ আৰু এই অনুষ্ঠানত আমাৰ সকলোৱে সহায় সহযোগিতা আগবঢ়াইছে আমি ডেৰ ঘণ্টালৈকে থাকিম তাৰপিছত আমি ইয়াৰ পৰা আঁতৰি যাম আৰু এই তদন্তৰ কাৰণে আমি সকলোৰে ওচৰত আবেদন পত্ৰ কৰিছোঁ যে আইনী প্ৰক্ৰিয়াভাৱে এটা নিৰপেক্ষতে লাজৰ কথা উজনি অসমৰ এখন অগ্ৰণী শিক্ষানুষ্ঠান ডিব্ৰুগড় বিশ্ববিদ্যালয় কিন্তু আজি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ শৈক্ষিক পৰিৱেশটো একেবাৰে বিনষ্ট হৈ পৰা আমি দেখিব পোৱা গৈছে আজি উপাচাৰ্যগৰাকীৰ বিৰুদ্ধে যি অভিযোগ বিত্তীয় অনিয়মৰ অভিযোগ তেখেত বাৰম্বাৰ উত্থাপন হৈ আহিছে কিন্তু এইডোখৰত এই ক্ষেত্ৰত কোনো ধৰণৰ চৰকাৰে হওক বা বিশ্ববিদ্যালয় প্ৰশাসনে হওক এই ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই আজি কালি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ শিক্ষক সন্থাই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আজি বিষয়া সন্থাই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে কৰ্মচাৰী সন্থাই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু আমি দেখিবলৈ পাইছোঁ যে ডিব্ৰুগড় বিশ্ববিদ্যালয় যি আমাৰ আজি যিটো অৱস্থা আজি একেবাৰে অচল হৈ গৈছে আজি কোনো ধৰণৰ অফিচৰ কাম কাজ হোৱা নাই ছাত্ৰ ছাত্ৰীসকলে ভালদৰে শিক্ষা গ্ৰহণ কৰিব পৰা নাই একেবাৰে একে অৰাজকতাৰ পৰিস্থিতি সৃষ্টি হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত গতিকে এনেকুৱা ধৰণৰ পৰিস্থিতিত ডিব্ৰুগড় বিশ্ববিদ্যালয়খনৰ শৈক্ষিক পৰিৱেশটো একেবাৰে বিনষ্ট হৈ গৈছে বুলি আমি অনুভৱ কৰিছোঁ আমি দাবী উত্থাপন কৰিছোঁ অতি সোনকালে ডিব্ৰুগড় বিশ্ববিদ্যালয় এইবোৰ যি বিত্তীয় অনিয়মৰ কেলেংকাৰী কথা পোহৰলৈ আহি আছে এইসমূহ এক উচ্চ পৰ্যায়ৰ এখন ন্যায়িক তদন্ত সমিতিৰ দাবী আমি পূৰ্বতে কৰি আহিছিলোঁ আৰু এতিয়াও কৈছোঁ যে এখন তদন্ত কমিটি গঠন কৰিব লাগে ন্যায়িক পৰ্যায়ৰ তদন্ত কমিটি গঠন কৰিব লাগে আৰু উপাচাৰ্যগৰাকীৰ ওপৰত যি তেখেতলোকৰ ওপৰত যি দুৰ্নীতিৰ অভিযোগ ইতিমধ্যে উত্থাপন কৰা হৈছে যি দুৰ্নীতি অভিযোগ যিসমূহ আহি আছে সেই অভিযোগসমূহ আঁতৰাই পিনে তেখেতৰ দুখমুখ যদি তেখেত প্ৰকৃততে দোষী সেই দোষীসকলৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে যোনে দোষী নহওক উপাচাৰ্য হওক বা বিষয়া কোনোবা যদি ইয়াত উচ্চ পদস্থ বিষয়া জড়িত হৈ আছে তেওঁলোকৰ ওপৰতো ব্যৱস্থা গ্ৰহণ কৰিব লাগে।